নমস্কাৰ সকলোকে আন্তৰিক স্বাগতম জনাইছো কেৰিয়াৰ হৈছে অন্য এটা নতুন ভিডিঅ'লৈ অল ইণ্ডিয়া নাৰ্ছিং স্কুল দুলিয়াজানৰ GNM কোৰ্ছৰ এডমিশ্যনৰ বাবে প্ৰতি বছৰে যেটো এন্ট্ৰেন্স এক্সামিনেশ্যন পতা হয় সেই এন্ট্ৰেন্স এক্সামিনেশ্যনৰ বাবে আজিৰ পৰা এপ্লিকেশ্যন ফৰ্ম সাবমিশনৰ অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে আৰু ভিডিঅ'টোত আপোনালোকক সবিশেষ তথ্য জনাইছো কেনেধৰণে আপোনালোকে মোবাইলৰ সহায়তে কেনেধৰণে অনলাইন এপ্লিকেশ্যন ফৰ্ম সাবমিট কৰিব পাৰিব আৰু কি ডকুমেন্টৰ প্ৰয়োজন হ'ব আৰু ইয়াৰ বাবে এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ কেনেধৰণৰ দিয়া হৈছে ভিডিঅ' ডেসক্ৰিপচনত এটা লিংক পাব লিংকৰ জৰিয়তে ডাইৰেক্ট এই পেজটোত আহিব আপোনালোকে অহাৰ পিছত ইয়াতে যেটো এপ্লিকেশ্যন ফৰ্ম অপচন আছে তাতে ক্লিক কৰিব তাতে ক্লিক কৰাৰ পিছত আপোনালোকে এইখিনি ইনষ্ট্ৰাকচন পাব ইয়াতে ভালদৰে পঢ়ি ল'ব এইখিনি ইনষ্ট্ৰাকচন পঢ়াৰ পূৰ্বে আপোনালোকক মই দেখুৱাই লৈছো ইয়াৰ বাবে এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ কেনেধৰণৰ দিয়া হৈছে কাৰণ অনলাইন আবেদন কৰাৰ পূৰ্বে আপোনালোকক এলিজিবিলিটি ক্ৰাইটেৰিয়া দিয়া আছে সকলোখিনি জনাটো খুবেই প্ৰয়োজনীয় যে কি এলিজিবিলিটি ক্ৰাইটেৰিয়া ফুলফিল কৰিলে আপোনালোকে এই GNM কোৰ্সটো কৰিব পাৰিব বা এই এন্ট্ৰেন্স এক্সামিনেশ্যনটো এপিয়াৰ হ'ব পাৰিব পোনপ্ৰথমে আমি চাই লৈছো মেৰিটেল ষ্টেটাস আৰু এজটো কি দিয়া আছে প্ৰথম কথা আবেদন কৰিবলৈ হলে কেণ্ডিডেট গৰাকী আনমেৰিড হ'ব লাগিব অৰ্থাৎ অবিবাহিত হ'ব লাগিব আৰু বয়সৰ সময়সীমাটো ধৰি দিয়া আছে 17 বছৰৰ পৰা 25 বছৰলৈকে আবেদন কৰিব পাৰিব আৰু এই বয়সৰ সময়সীমাটো ধৰা হ'ব 2020 চনৰ 31 ডিসেম্বৰলৈকে কিন্তু লগতে দিয়া হ'ব আপাৰ এজ লিমিট ৰিলেক্সেশন SC ST ক্যাটাগৰী হলে 5 বছৰ আৰু OBC MOBC ক্যাটাগৰী হলে 3 বছৰ যদিহে পাৰ্সন উইথ ডিসেবিলিটি অৰ্থাৎ PWD ক্যান্ডিডেট হয় তেনেহলে তেওঁলোকে 10 বছৰ আপাৰ এজ লিমিট ৰিলেক্সেশন লাভ কৰিব এডুকেশন কোৱালিফিকেশনৰ বিষয়টি চাও তেনেহলে মিনিমাম 10+2 পাস কৰিব লাগিব অৰ্থাৎ হায়াৰ সেকেন্ডাৰী পাস কৰিব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা আৰ্টস সায়েন্স কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা আবেদন কৰিব পাৰিব আৰু এন্ট্ৰেন্স এক্সামিনেশ্যনটো এপিয়াৰ হ'বলৈকে এটা মিনিমাম এগ্ৰিগেট ধৰি দিয়া হৈছে জেনাৰেল কাষ্টৰ হলে 40% মাৰ্কস লাগিব আৰু যদি SC ST OBC MOBC PWD ক্যান্ডিডেট হয় তেনেহলে 35% মাৰ্কস পালে এই এন্ট্ৰেন্স এক্সামিনেশ্যনটোত এপিয়াৰ হ'ব পাৰিব আৰু লগতে প্ৰিফাৰেন্স দিয়া হ'ব যিখিনি নেকি ষ্টুডেন্ট সায়েন্স ষ্ট্ৰীমৰ পৰা পাস কৰিছে তেওঁলোকক প্ৰথমতে প্ৰিফাৰেন্সটো দিয়া হ'ব ফিজিক্যাল ফিটনেছৰ কথাটো আছে ফিজিক্যালি ফিট হ'ব লাগিব ইয়াতে ৰিজাৰ্ভেশনো আছে সিটসমূহ ডিব্ৰুগড় তিনিচুকীয়া চৰাইদেউ আৰু চাংলাং ডিস্ট্ৰিক্ট অফ অৰুণাচল তাৰ বাবে ৰিজাৰ্ভেশন থাকিব 50% সিট অৰ্থাৎ টোটাল সিট আছে 30টা আৰু তাৰে 15টা সিট এই কেখন ডিস্ট্ৰিক্ট আৰু চাংলাং ডিস্ট্ৰিক্টৰ বাবে বাকি যি 15টা সিট থাকিব সেই সিটসমূহ বাকি অসমৰ ডিস্ট্ৰিক্টসমূহৰ পৰা ফিলআপ কৰা হ'ব আৰু ইয়াতে সিট ৰিজাৰ্ভেশন খিনি কেনেধৰণৰ হ'ব এইখিনিও দিয়া আছে আনৰিজাৰ্ভৰ কাৰণে 14টা সিট থাকিব OBC MOBC ৰ কাৰণে 5টা SC কাৰণে 2টা ST কাৰণে 5টা PWD ক্যান্ডিডেটৰ কাৰণে 1টা আৰু EWS ক্যান্ডিডেটৰ কাৰণে 3টা সিট ৰিজাৰ্ভেশন থাকিব ৰিটেন এক্সামিনেশ্যনটো টোটাল 100টা কোৱেশ্চন থাকিব MCQ বেছড হ'ব অৰ্থাৎ মাল্টিপল চয়েস কোৱেশ্চন হ'ব আৰু ইয়াতে পাস মাৰ্কটো দিয়া আছে জেনাৰেল ক্যান্ডিডেটৰ বাবে 45% আৰু বাকি যিসকল SC ST OBC MOBC PWD ক্যান্ডিডেট হ'ব তেওঁলোকৰ বাবে 40% পাস মাৰ্ক থাকিব আৰু কোৱেশ্চন পেপাৰ থাকিব ক্লাছ 10 ৰ বেছত আৰু সিলেবাসখন দিয়া আছে সিলেবাসখন হৈছে জেনাৰেল নলেজ জেনাৰেল এৱাৰনেছ পপুলাৰ সায়েন্স ইয়াৰ পৰা 25% মাৰ্কস 25 মাৰ্কস আহিব আৰু জেনাৰেল ইংলিছৰ পৰা আহিব 25 মাৰ্কস জেনাৰেল ম্যাথমেটিক্সৰ পৰা আহিব 25 মাৰ্কস আৰু জেনাৰেল সায়েন্সৰ পৰা আহিব 25 মাৰ্কস আপোনালোকে বিশেষকৈ বায়োলজি কোৱেশ্চনসমূহ চাব ভালদৰে ক্লাছ 10 ৰ যিখিনি বায়োলজি আছে এইখিনি আপোনালোকে গুৰুত্ব দিব আৰু বাকি এক্সামৰ ডিউৰেচনটো হ'ব 2 ঘণ্টা ইতিমধ্যে কলৱে টোটাল 100 মাৰ্কস থাকিব আৰু ইয়াৰ যেটো এক্সামৰ ল্যাঙ্গুৱেজটো হ'ব ইংলিশ মিডিয়ামত আপোনালোকে এক্সামটো এপিয়াৰ কৰিব লাগিব আৰু যিসকলে এই এক্সামটো কোৱালিফাই কৰিব আৰু যেটো পাস মাৰ্ক ধৰি দিয়া আছে তো আপোনালোকে লাভ কৰিব তেতিয়া তেওঁলোকক প্ৰভিজনালি মেৰিট বেচিছত সিলেক্ট কৰা হ'ব আৰু তাৰ পিছত তেওঁলোকে ডকুমেন্ট ভেৰিফিকেশন আৰু মেডিকেল এক্সামিনেশ্যনত এপিয়াৰ হ'ব পাৰিব বাকি এইখিনি আছিল আপোনালোকক জনালো ইয়াৰ যিখিনি সিলেবাস আৰু মূল এলিজিবিলিটি ক্ৰাইটেৰিয়া এতিয়া আমি চাই লওঁ কেনেধৰণে আপোনালোকে অনলাইন আবেদনৰ প্ৰচেছটো আগবঢ়াব লাগিব ইয়াতে আপোনালোকে অহাৰ পিছত ইয়াতো ধুনিয়াকৈ ইনষ্ট্ৰাকচনখিনি দিয়া আছে এইখিনি আপোনালোকে পঢ়িব যেহেতু এইখিনি ইম্পৰ্টেন্ট হয় ইয়াতে কোৱা হৈছে যে আপলোড ৰিসেন্ট কালাৰ সাইজ ফটোগ্ৰাফ আপোনালোকে আপলোড কৰিব লাগিব পাসপোৰ্ট সাইজ বেকগ্ৰাউণ্ডটো হোৱাইট বেকগ্ৰাউণ্ড দিবলৈ কৈছে যে হোৱাইট বেকগ্ৰাউণ্ড নহলেও কোনো কথা নাই তথাপিও আপোনালোকে দিব পাৰে হোৱাইট বেকগ্ৰাউণ্ড আৰু সিগনেচাৰ লাগিব ক্যান্ডিডেটৰ আৰু ফটো আৰু সিগনেচাৰ সাইজটো দিয়া আছে ফটোৰ সাইজটো হ'ব 35 KB ৰ ভিতৰত তাতকৈ বেছি হ'ব নোৱাৰিব আৰু যেটো সিগনেচাৰ সাইজটো ম্যাক্সিমাম 30 KB ভিতৰত হ'ব লাগিব আৰু যেটো ফটোৰ ফৰমেটটো আৰু সিগনেচাৰ ফৰমেটটো দিয়া আছে JPG নতুবা JPG ফৰমেটত আপোনালোকে আপলোড কৰিব লাগিব
আৰু বাকি আপোনালোকৰ প্ৰয়োজন হ'ব ভ্যালিড সাৰ্টিফিকেট ফৰ ডেট অফ বাৰ্থৰ কাৰণে আপোনালোকৰ ভ্যালিড সাৰ্টিফিকেট প্ৰয়োজন হ'ব এছএছএলসি এডমিট কাৰ্ড দিব পাৰে মাৰ্কশ্বিট দিব পাৰে নতুবা সাৰ্টিফিকেট দিব পাৰে পাৰ্মানেন্ট ৰেসিডেন্স সাৰ্টিফিকেট আপলোড কৰিব লাগিব এখনটো মাষ্ট বি হয় আপোনালোক আপলোড কৰিবই লাগিব আৰু মাৰ্কশ্বিট নতুবা মাৰ্কশ্বিট আৰু সাৰ্টিফিকেট আপলোড কৰিব লাগিব ক্লাছ 10 আৰু 12 এই কাষ্ট সাৰ্টিফিকেট আপলোড কৰিব লাগিব যদি ৰিজাৰ্ভেশন বিচাৰে যদি ফিজিক্যাল ডিসেবিলিটি সাৰ্টিফিকেট আছে অৰ্থাৎ আপোনালোকে ৰিজাৰ্ভেশন বিচাৰে তেনেহলে আপোনালোকে আপলোড কৰিব লাগিব বাকি যিখিনি ডকুমেন্ট দিয়া আছে 3 পৰা 8 লৈকে এইখিনি ডকুমেন্ট আপোনালোকে PDF ফৰমেটত আপলোড কৰিব লাগিব আৰু ইয়াৰ যেটো সাইজটো 250 KB কে বেছি হ'ব নোৱাৰিব আৰু এপ্লিকেশন সাবমিট কৰাৰ লাষ্ট ডেটটো হৈছে 8 নৱেম্বৰ আৰু ইয়াতে যদি কিবা অসুবিধা হয় 13 নম্বৰতে এটা হেল্পলাইন নম্বৰ দিয়া আছে হেতুটো আপোনালোকে যোগাযোগ কৰিব পাৰে সোমবাৰৰ পৰা শনিবাৰৰ ভিতৰত দিনৰ 10টা বজাৰ পৰা 6টা বজালৈকে এইখিনি আপোনালোকে ভালদৰে চোৱাৰ পিছত ইয়াতে যে নেক্সট অপচন আছে তাতে ক্লিক কৰিব নেক্সট অপচনত ক্লিক কৰাৰ পিছত এনে ধৰণে সন্মুখত দেখাব প্ৰথমতে আপোনালোকৰ নেম অফ ক্যান্ডিডেটৰ নেমটো দিব যেটো সাৰ্টিফিকেট নতুবা মাৰ্কশ্বিটৰ মতে আছে তেনে ধৰণে আপোনালোকে এজ ইট ইজ ইয়াতে নেম অফ ক্যান্ডিডেটত বহাই দিব এটো ঘৰত আপোনালোকে ফাদাৰ্স নেমটো দিব ইয়াতে মাদাৰ্স নেম দিব আৰু যেটো ফিমেল অলৰেডি সিলেক্ট হৈ থাকিব যেহেকে ইয়াতে ডেট অফ বাৰ্থটো আপোনালোকে ইয়াতে দিব ডেট অফ বাৰ্থটো বহাই দিয়াৰ লগে লগে যেটো এজ অন 31 ডিসেম্বৰ 2020 হেতু যেটো ক্যালকুলেট কৰি এজ হ'ব হেতু অটোমেটিক্যালি এই ঘৰটোত ফিল আপ হৈ যাব আৰু মেৰিটেল ষ্টেটাসটো অলৰেডি ফিল আপ হৈ থাকিব যেটো আনমেৰিড বিচৰা হৈছে ক্যাটাগৰীটো ইয়াতে সিলেক্ট কৰিব আনৰিজাৰ্ভ হয় নে OBC ST SC হয় জেনাৰেল কাষ্ট হলে আনৰিজাৰ্ভত আপোনালোকে সিলেক্ট কৰিব যদি ক্যান্ডিডেটৰ হ্যান্ডিক্যাপ হয় তেনেহলে ইয়েস সিলেক্ট কৰিব যদি নহয় নো সিলেক্ট কৰিব নেশনালিটি ইন্ডিয়ান নে অৰ্ডাৰ্স কি হয় এটো সিলেক্ট কৰিব যদি অসমৰ স্থায়ী বাসিন্দা হয় তেনেহলে ইয়াতে ইয়েস সিলেক্ট কৰিব যদি নহয় নো সিলেক্ট কৰিব আৰু যদি অৰুণাচল প্ৰদেশৰ চাংলাং ডিস্ট্ৰিক্টৰ হয় তেনেহলে ইয়েস সিলেক্ট কৰিব যদি নহয় নো সিলেক্ট কৰিব যদি ক্যান্ডিডেটজন তিনিচুকীয়া চৰাইদেউ ডিব্ৰুগড় আৰু চাংলাং ডিস্ট্ৰিক্ট অফ অৰুণাচলৰ পৰা বিলং কৰে তেনেহলে ইয়াতে ইয়েস সিলেক্ট কৰিব যদি নহয় নো সিলেক্ট কৰিব এইখিনি আপোনালোকৰ ডিটেইলছ ফিল আপ কৰি দিলে পাৰ্সোনাল ইনফৰমেশন খিনি ফিল আপ কৰি দিয়া হৈ যাব পাৰ্সোনাল ইনফৰমেশন খিনি ফিল আপ কৰাৰ পিছত আপোনালোকে এতিয়া কমিউনিকেশন ইনফৰমেশন খিনি ফিল আপ কৰিব লাগিব প্ৰথমতে আছে এড্ৰেছ ফৰ কৰেসপন্ডেন্স ইয়াতে যেটো এড্ৰেছ লাইন 1ত আপোনালোকে এটো ভিলেজটো আপোনালোকৰ দিব ভিলেজ দিব তাৰপিছত দ্বিতীয়তে যেটো আছে এড্ৰেছ লাইন 2 তাতে আপোনালোকে পোষ্ট অফিসটো দিব অৰ্থাৎ PO টো দিব আৰু 3 নম্বৰতে যেটো আছে এড্ৰেছ লাইন নাম্বাৰ 3 তাতে আপোনালোকে পুলিশ স্টেশনটো দিব PS টো দিব তাৰপিছত ইয়াতে সিটিটো আপোনালোকে লিখি দিব কি হয় সিটিটো ইয়াতে পিন নাম্বাৰটো দিব পিন নাম্বাৰটো দিয়াৰ পিছত ইয়াতে ডিস্ট্ৰিক্টটো আপোনালোকে লিখি দিব তাৰপিছত ষ্টেটটো কি হয় তো ইয়াতে সিলেক্ট কৰিব ষ্টেট আসামৰ হলে আসাম হ'ব অৰুণাচল প্ৰদেশ হলে অৰুণাচল প্ৰদেশ সিলেক্ট কৰিব ইয়াতে ষ্টেটটো সিলেক্ট কৰাৰ পিছত ইয়াতে খুদিছে যে পাৰ্মানেন্ট এড্ৰেছ আৰু কমিউনিকেশন যেটো এড্ৰেছ আছে কৰেসপন্ডেন্ট এড্ৰেছ হেতু সেম নেকি যদি সেম হয় তেনেহলে ইয়াত টিক এটা লগাই দিব যেখিনি আপোনালোকে ডিটেইলছ ইয়াতে ফিল আপ কৰিছিলে পাৰ্মানেন্ট এড্ৰেছটোৰ সকলোখিনি ডিটেইলছ অলৰেডি ফিল আপ হৈ যাব নেক্সট ইয়াতে আপোনালোকে মোবাইল নাম্বাৰ দিব এটা ভ্যালিড মোবাইল নাম্বাৰ দিব আৰু এটা ইমেইল এড্ৰেছ দি দিব তাৰ পিছত আহিলে যেখিনি এডুকেশনাল ডিটেইলছ সেই এডুকেশনাল ডিটেইলছ খিনি ফিল আপ কৰিব লাগিব ইয়াতে ক্লাস 10 ৰ পাসিং ইয়াৰটো আপোনালোকে দি দিব কিমান চনৰ আপোনালোকে পাস কৰিছিলে সেই পাসিং ইয়াৰটো ইয়াতে আপোনালোকে দি দিব আৰু ইয়াতে সাবজেক্ট সমূহ কেনেধৰণৰ কি লৈছিলে ক্লাস 10 ৰ সকলোখিনি সাবজেক্ট ইয়াতে দি দিব আৰু ইয়াতে বোৰ্ডটো সিলেক্ট কৰিব বোৰ্ডটো লিখি দিব অৰ্থাৎ সেবা CBSE কি হয় তো লিখি দিব ইয়াতে টোটাল মাৰ্কসটো লিখি দিব কিমান টোটাল মাৰ্কস আছিল অৰ্থাৎ ক্লাস 10 ত যেটো 600 আছিল সেবাৰ কথা কৈছো সেবা 600 আছিল সেই 600টো ইয়াতে দি দিব আৰু ইয়াতে মাৰ্কস অফ 10 সেই 600ৰ ভিতৰত আপোনালোকে যিমানটো মাৰ্কস পাইছিলে টোটাল মাৰ্কসটো এই মাৰ্কস অফ 10টো ইয়াতে দি দিব আৰু এই সকলোখিনি দিয়াৰ পিছত ইয়াতে যেটো পাৰ্সেন্টেজ হয় সেই পাৰ্সেন্টেজটো ফিল আপ কৰি দিব ক্লাস 10 টো ফিল আপ কৰাৰ পিছত আপোনালোকে ফিল আপ কৰিব লাগিব 10+2 অৰ্থাৎ 12 ৰ খিনি প্ৰথমে ইয়াতে ফিল আপ কৰিব পাসিং ইয়াৰটো তাৰ পিছত যিখিনি আপোনালোকৰ সাবজেক্ট আছে সেই পাঁচটা সাবজেক্ট ইয়াতে বহাই দিব আৰু যেটো বোৰ্ড আছে যেটো বোৰ্ডৰ পৰা আপোনালোকে এক্সামিনেশনটো দিছিলে সেই এক্সামিনেশন বোৰ্ডটো দিব ইয়াতে টোটাল মাৰ্কসটো দিব টোটাল মাৰ্কসটো কিমান আছিল আৰু মাৰ্কস অফ 10 সেই টোটাল মাৰ্কসৰ ভিতৰত আপোনালোকে কিমানখিনি মাৰ্কস হৈছিলে সেই গোটেই টোটাল মাৰ্কসটো ইয়াতে দি দিব আৰু এইখিনি পৰা আপোনালোকে পাৰ্সেন্টেজটো লিয়াব এই পাৰ্সেন্টেজটো ইয়াতে বহাই দিব এই পাৰ্সেন্টেজটো বহোৱাৰ পিছত নেক্সট এতিয়া আপোনালোকৰ কাম হ'ল ফটো আৰু সিগনেচাৰ আপলোড কৰিব লাগিব ফটো আৰু সিগনেচাৰ সাইজটো কিমান হ'ব লাগিব ইয়াতে ইনস্ট্ৰাকচন দিয়া আছে ফটোৰ কাৰণে সাইজ অফ ফটোগ্ৰাফ মাষ্ট বি লেছ দেন 35 KB অৰ্থাৎ 35 KB তলত হ'ব লাগিব আৰু ইয়াৰ যেটো হাইট অফ ফটো মাষ্ট বি বিটুইন 25 পিক্সেল এণ্ড 320 পিক্সেল ফটোৰ হাইটটো ইয়াতে দিয়া আছে 250 ৰ পৰা 320 পিক্সেলৰ ভিতৰত হ'ব লাগিব আৰু যেটো ওয়েটটো হ'ব লাগিব ফটোৰ 150 ৰ পৰা 220 পিক্সেলৰ ভিতৰত আৰু ফটোৰ সাইজটো কেনে ধৰণে মিলাব
তাৰ বাবে এটা এপ্লিকেশ্যন আছে, সেই এপ্লিকেশ্যনটোৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দি থৈছোঁ। সেই এপ্লিকেশ্যনটো ডাউনলোড কৰি আপোনালোকে ফটোৰ চাইজখিনি ভালদৰে মিলাই ল'ব। মই ইয়াতে ফটো চাইজখিনি মিলাই ডকুমেণ্টটো অলৰেডি আপলোড কৰিয়ে দিছোঁ। নেক্সট ইয়াতে ছিগনেচাৰৰ বাবে ইনষ্ট্ৰাকশ্যনটো দিয়া আছে। ছিগনেচাৰৰ চাইজটো হ'ব লাগিব 30 KB ভিতৰত, আৰু যিটো ছিগনেচাৰ হাইটটো দিয়া আছে, হাইটটো হ'ব লাগিব 100 পিক্সেলৰ পৰা 180 পিক্সেলৰ ভিতৰত, আৰু ৱেটটো দিয়া আছে 150ৰ পৰা 220 পিক্সেলৰ ভিতৰত। এইখিনি মিলোৱাৰ পিছত ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ফটোটো আপলোড কৰিব পাৰিব। ফটো আৰু ছিগনেচাৰ আপলোড হৈ যোৱাৰ পিছত এতিয়া ইয়াতে দিছে পাছপোৰ্ট ৰি এণ্টাৰ পাছপোৰ্ট, অৰ্থাৎ আপোনালোকে এটা পাছপোৰ্ট দিব লাগিব, যিহেতু পৰৱৰ্তী সময়ত আপোনালোকে লগ ইন কৰিব লাগিব। এপ্লিকেশ্যন নাম্বাৰ আৰু পাছপোৰ্টেদি লগ ইন কৰিব লাগিব, গতিকে আপোনালোকৰ পাছপোৰ্টটো কি দিয়ে সেইটো মনত থাকিব লাগিব। তেতিয়াহে আপোনালোকে পৰৱৰ্তী সময়ত লগ ইন কৰি এপ্লিকেশ্যনখন প্ৰিণ্ট আউট কৰিব পাৰিব বা পৰৱৰ্তী ষ্টেপৰ পৰা আগবাঢ়িব পাৰিব। এতিয়া ফটোৰ যিটো পাছপোৰ্ট হ'ব, সেই পাছপোৰ্টটো আপোনালোকে এনেধৰণে দিব। প্ৰথমতে এটা কেপিটেল লেটাৰ দিব, তাৰপিছত এটা স্মল লেটাৰ দিব, তাৰপিছত @ দি দিব, হেছটেগ দিব পাৰে আপোনালোকে, তাৰপিছত 1 2 3 এনেধৰণে এটা পাছপোৰ্ট দি দিব। যিটো পাছপোৰ্ট মাৰিলে সেইটোকে আপোনালোকে ৰি এণ্টাৰ পাছপোৰ্টতো একেটাই মাৰিব। এইখিনি সকলোখিনি ফিল আপ হৈ যোৱাৰ পিছত ইয়াতে যিটো ছাবমিট অপশ্যন আছে তাতে ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ লগে লগে আপোনালোকক সুধিছে যে আৰ ইউ চিয়'ৰ ইউ ৱান্ট টু ছাবমিট দ্য ফৰ্ম। ইয়াতে যিটো অ'কে অপশ্যন আছে তাতে ক্লিক কৰিব। তাৰপিছত এপ্লিকেশ্যন ফৰ্মখন ছাবমিট হৈ যাব, আৰু যিখন একনলেজমেণ্টখন জেনেৰেট হৈ যাব। ইয়াতে এটা এপ্লিকেশ্যন নাম্বাৰ থাকিব। এই এপ্লিকেশ্যন নাম্বাৰটো আপোনালোকে ক'ৰবাত টুকি ৰাখিব, কাৰণ এইটো লগ ইন কৰাৰ সময়ত আপোনালোকৰ প্ৰয়োজন হ'ব। নেক্সট এতিয়া পৰৱৰ্তী ষ্টেপটো হৈছে আপোনালোকে ডকুমেণ্টখিনি আপলোড কৰিব লাগিব। তলতে যিটো গ' টু লগ ইন অপশ্যন আছে তাতে ক্লিক কৰিব। এতিয়া এই পেজটো ডাইৰেক্ট আহি যাব। ইয়াত অহাৰ পিছত লগ ইন ফৰ্মৰ অপশ্যনত ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে ইউজাৰ নেমটো অৰ্থাৎ আপোনালোকৰ যিটো এপ্লিকেশ্যন নাম্বাৰ জেনেৰেট হৈছিলে একনলেজমেণ্ট ফৰ্মখনত তাতে ইয়াতে বহাব, আৰু ইয়াতে যিটো পাছপোৰ্ট এণ্টাৰ কৰিছিলে সেই পাছপোৰ্টটো বহাই দিব। লগ ইনত ক্লিক কৰি লোৱাৰ লগে লগে আপোনালোকৰ ডেছবৰ্ডটো খোল খাই যাব। ইয়াতে যিটো আপলোড ডকুমেণ্ট অপশ্যন আছে তাতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে এতিয়া এইখিনি ডকুমেণ্ট আপলোড কৰিব লাগিব, আৰু ডকুমেণ্টৰ যিটো আপলোড কৰিবলগীয়া চাইজটো, সেই চাইজটো ইয়াতে ফৰ্মেটটো দিয়া আছে যে ডকুমেণ্ট মাষ্ট বি PDF ফৰ্মেটৰ। আপোনালোকে PDF ফৰ্মেটৰ আপলোড কৰিব লাগিব। ডকুমেণ্টখিনি PDF বনাবৰ কাৰণে আপোনালোকে কেম স্কেনাৰ ব্যৱহাৰ কৰিব পাৰে, নতুবা আৰু প্লে ষ্টৰত বহুখিনি এপ আছে আপোনালোকে সেইখিনি এপ ব্যৱহাৰ কৰিও PDF ফৰ্মেটত নিব পাৰিব ফটোকপি। আৰু ইয়াৰ যিটো চাইজটো হ'ব লাগিব 250 KB ভিতৰত। আৰু ইয়াতে প্ৰথমতে ইয়াতে আপলোড কৰিবলৈ দিছে যে আপলোড ভেলিড চাৰ্টিফিকেট ফৰ ডেট অফ বাৰ্থ। ডেট অফ বাৰ্থৰ কাৰণে আপোনালোকে এডমিট কাৰ্ড ব্যৱহাৰ কৰিব পাৰে, SSLC নতুবা মাৰ্কশ্বিট নতুবা বাৰ্থ চাৰ্টিফিকেট আপলোড কৰিব লাগিব। ইয়াতে চুজ ফাইলৰ অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে ফাইলত ক্লিক কৰিব, য'তে আপোনালোকৰ ডকুমেণ্টখিনি আছে তালৈ যাব। তাতে গৈ আপোনালোকে ডকুমেণ্টখিনি আপলোড কৰি দিব। মই ইয়াতে গৈ পিনে আপলোড কৰি দিছোঁ। এতিয়া দেখুৱাইছে যে ডকুমেণ্ট আপলোড ছাকচেছফুলি, প্লিজ ভেৰিফাই। আপলোড হৈ গৈছে, মোৰ ডকুমেণ্টটো ইতিমধ্যে আপলোড হৈ গৈছে। আৰু ইয়াতে আপোনালোকে ডকুমেণ্ট আপলোড অপশ্যনত ক্লিক কৰি আপোনালোকে সেই ডকুমেণ্টখন হয়নে নহয় এইটোও চেক কৰিব পাৰিব। নেক্সট ইয়াতে আপলোড কৰিব লাগিব পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ চাৰ্টিফিকেট PRC আপলোড কৰিব লাগিব। আগৰ দৰে পুনৰ ইয়াতে যিটো চইচ ফাইল অপশ্যন আছে তাতে ক্লিক কৰি PRCখন আপলোড কৰিব। নেক্সট আপোনালোকে মাৰ্কশ্বিট আপলোড কৰিব লাগিব বা চাৰ্টিফিকেট আপলোড কৰিব, SSLC অৰ্থাৎ ক্লাছ 10ৰ চাৰ্টিফিকেট মাৰ্কশ্বিট আপলোড কৰিব। যিকোনো এখন আপলোড কৰিলে হ'ব, আৰু 12ৰ চাৰ্টিফিকেট নতুবা মাৰ্কশ্বিট আপলোড কৰিব। এইখিনি আপলোড কৰাৰ পিছত কাষ্টৰ চাৰ্টিফিকেটখন আপলোড কৰিব। ডকুমেণ্টখিনি সকলোখিনি আপলোড কৰাৰ পিছত আপোনালোকে পুনৰ ভালদৰে এবাৰ চাই ল'ব। ডকুমেণ্ট আপলোডত ক্লিক কৰি ইয়াতে যদি ক্লিক কৰি দিয়ে আপোনালোকৰ ডকুমেণ্টখন ডাউনলোড হৈ যাব। ইয়াতে ডাউনলোড অপশ্যন আছে, ডাউনলোড ক্লিক কৰিলে আপোনালোকৰ ডকুমেণ্টখন ডাউনলোড হৈ যাব। তাৰপিছত সেই ডকুমেণ্টখন হয় নহয় আপোনালোকে পুনৰ ভালদৰে চাই ল'ব। এইখিনি ডকুমেণ্টখিনি সকলোখিনি মই আপলোড ইতিমধ্যে কৰি দিছোঁ। সকলোখিনি ডকুমেণ্ট আপলোড কৰাৰ পিছত ইয়াতে যিটো হোম অপশ্যন আছে তাতে ক্লিক কৰিব। হোম অপশ্যন ক্লিক কৰাৰ পিছত ইয়াতে এটা আপোনালোকৰ অপশ্যন দেখাব পাইছে এপ্লিকেশ্যন পিন অপশ্যন। সেই এপ্লিকেশ্যন পিনত ক্লিক কৰিব। এপ্লিকেশ্যন পিন অপশ্যন ক্লিক কৰি ইয়াতে যিটো PDF অপশ্যন দেখা পাব তাতে ক্লিক কৰি এপ্লিকেশ্যন ফৰ্মখন ছেভ কৰি ৰাখিব পাৰিব। আৰু এনেধৰণে আপোনালোকে মোবাইলৰ সহায়তে GNM নাৰ্ছিং কৰ্চৰ এণ্ট্ৰেন্স এক্সামিনেশ্যনৰ বাবে এপ্লিকেশ্যন ফৰ্ম অনলাইন যোগে ছাবমিট কৰিব পাৰিব। ভিডিঅ'টো লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।